সৰ্বানন্দ সেনজোৱাৰ কথাৰে আৰু বকুল চেতিয়াৰ আবৃত্তিৰে কবিতাৰ শিৰোনাম বিকাশ কলিতাৰ শ্ৰদ্ধাঞ্জলি। তুমি সঁচাকৈয়ে বৰ অভিমানী। নিদিওঁ তোমাক কেতিয়াও মামনি। তুমি মোকো বুজি নাপালা, তোমাক বুজিবলৈ সময়ো নিদিলা। অভিমান জানো এনেকুৱা হয়? সেইদিনাৰ কথা মনত পৰিলে আজিও লাগে বৰ ভয়। মই মাত্ৰ জানিব বিচাৰিছিলোঁ মোৰ চিৰবিদায়ত তুমি কি কৰিবা। তুমিতো তোমাৰ হৃদয়ৰ থপথপনি বন্ধ কৰি অজান দেশলৈ উৰা মাৰিলা। তুমি তোমাৰ উত্তৰ দি আকাশত তুমি জিলিকা তৰাটি হৈ জিলিকি ৰৈছা। তোমাৰ চিৰবিদায়ত মই কি কৰিছোঁ হয়তো তুমি তাকেই চাইছা। তোমাৰ নামত লিখি যাম কবিতা, মচি মচি চকু পানী। এনেকৈ ওৰে জীৱন দি যাম তোমাক শ্ৰদ্ধাঞ্জলি।